মেমক মিছ কৰিছোঁ। Hi guys, welcome to Papa's birthday vlog. আজি ফাৰ্ষ্ট ডিছ ষ্টাৰ্ট হৈছে। মই ফিছ চিলি বনাই আছোঁ মেৰিনেট কৰি পিনি। এতিয়া গাহৰি বইল হৈ আছে ৰাতিৰ কাৰণে। ফ্লাৱাৰ ফ্ৰেছ ফ্লাৱাৰ হেৰি ৰেডি কৰি আছে বাপেকৰ কাৰণে বুলি নহয় আৰু। ফিছ চিলি বনাই চাম আজি। অলপমান আজি নতুন নতুন আইটেম কেইটামান বনাম আমাৰ ঘৰৰ ডিছৰ লগত অকণ এক্সট্ৰাকৈ। কেইটামান আপোনাৰ ছিগনেচাৰ ডিছ আছে আমাৰ বৰা ফেমিলিৰ, আৰু কেইটামান নতুন ডিছ বনাম, আপোনালোকক দেখাম। ৰেচিপি লাগে যদি পিছত ক'ব। আজি ৰেচিপি নিদিওঁ, জাষ্ট আইটেমকেইটাহে বনাম মানে, কেলৈ কি ভিডিঅ'টো বহুত দীঘল হৈ যাব ব্লগটো নহ'লে। এয়া টেবুলত ফুল ৰেডি হৈ গ'ল। কি কাটিছা? এইটো মই বনাই আছোঁ চিকেন বইল, লোকেল চিকেন বইল। এই চিকেনখিনি কালি ৰাতিয়ে আধা স্ম'ক কৰি থৈ দিয়া আছিলে, আৰু ইয়াত মই এই চিকেন বইলটো অকণমান বেলেগকৈ বনাওঁ। ইয়াত দেখুৱাম গ্ৰীণ কালাৰৰ দেখিছে হ'বলা, অলপ বেলেগ ষ্টাইলত বনাওঁ। মোৰ লগৰকেইজনীয়ে খুব ভাল পায়, সিহঁতি মানে আমাৰ ঘৰত আহিলে মানে মোক অকল চিকেন বইল খুৱাবলৈ কয়। আজি সেইটো ডিমাণ্ড হয়, সেইটো কাৰণে বনাইছোঁ। এইটো ৰেচিপিটো লাগে যদি ক'ব, কমেণ্টত জনাব, মই দি দিম পিছতকৈ। বইলটো টেষ্ট কৰিছোঁ। ফিছ চিলি ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে খাইহে ক'ব পাৰিম আৰু। এয়া পাৰ্টিবিলাক এজনীকে আহি গৈছে। ববি শইকীয়া পাঠক, হা, এইফালে বিজয়লক্ষ্মী দেৱী। কি কৈছে? দিনজোনাক সুধিছোঁ কিমান ইয়াৰ্ছ হ'ল, কৈছে 49। মই কৈছোঁ এনেই ৰেচপেক্ট দি আছোঁ, আজিৰ পৰা ভাইটি বুলিয়ে মাতিম। আৰু বাকী দুজনী আহি আছে। বহা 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 বহা। ইছ, বাৰ্থডে বয়ৰ কাৰণে গিফ্ট লৈ আহিছা নি? বেলেগ আৰু তাকে ন, তাৰ ফ্ৰেণ্ড নহয় আমি, তথাপিতো মাতিছা। সেইটোতো সি কৈ আছে বাৰ্থডে মোৰ, কিন্তু ফ্ৰেণ্ড চব তোমাৰে যে। তাৰ ফ্ৰেণ্ডে নাই যদি মোৰ আছে যদি মাতা বোলো। মোৰ ফ্ৰেণ্ডে তাৰ ফ্ৰেণ্ড আৰু বোলে একে। মোৰ বাৰীৰ মূলাৰ চালাড এটা বনাওঁ। বেলেগ এটা মেহনতৰ ফল কিমান ধুনীয়া হৈছে ন। আহিলা হাতৰ পৰা বনোৱা দিলো। কি বস্তু হ'বা? তাকেতো লোৱা দেখিলা, বাৰ্থডে বয়ৰ কাৰণে গিফ্ট নানি মোৰ কাৰণে বিঘিত আনিছে। কিমান এইটোৱে কয় মৰম। দেখিছা হাতৰ পৰা বনাইছো দেই তোমালে বুলি। নিজৰ হাতৰ পৰা, নিজৰ হাতৰ পৰা আমি ভৰিয়ে বনাওঁ, তাই হাতৰ পৰা বনাই। মই আজি যিমান বনাইছো নহয় চব ভৰিয়ে বনাইছো। শিৱশিংক বৰা অহা নাই। এইফালে বাৰ্থডে বয়। ৱেলকাম। আপুনি মোৰ কাৰণে কি লৈ আহিছে? একো নাই, সুদাকে আহিছে। এইখন চল ঘূৰাবলৈ মোলে লৈ আহিছে। আপুনি মোৰ কাৰণে একো অনা নাই? এইটো বাকিত খাম দেই। বাকীত খাব বোলে। বাকি হ'লে দিবা, ফাকি ফাঁকি, এইটো পুৰা ফাঁকি হৈ যায় এইটো। মই প্ৰথমে গ্ৰীণ টি আনি লৈছোঁ দেই। ষ্টাৰ্টিং গ্ৰীণ টি আৰু কেকৰ পৰা, কিন্তু এণ্ডিং তোমালোকে মই হেৰি বনাই থৈছোঁ দেই, মানে কি কয়, নিজৰ হাতৰ পৰা আইচক্ৰীম বনাই থৈছোঁ। খাব লাগিব আকৌ। লেমন টাইপ, এইটো নতুন ষ্টাইল। নহয়, বেলেগ একো নহয়, এইটো এটা সৰু সৰু সুখ হয়, হয় নে নহয়? সৰু সৰু এটা মেমৰিত ৰাখিবলৈ কাৰণে ভাল হয়। সদায় ভালে থাকা, কুশলে থাকা। তেতিয়া লাঞ্চ টেবুললৈ আহিবানে? চলা লাঞ্চৰ টেবুললৈ ব'লা এতিয়া। আহা, বাহিৰৰ কাম খতম হৈছে। ভিতৰতে ডাইনিঙত বহি পিনি কথা চথা পাতি খাই মেলি ধৰিম ন। দীপাই হোটেলৰ পৰা চুৰ কৰিছে। ভনীয়েকে চুৰ কৰিছে যদি বায়েকে শিকাব লাগিব ন।
এইটো ভাত এইটো দালি বইল দালি গৰখা চাটনি ফিছ চিলি আৰু এইটো চিকেন বইল এইফালে চিকেন বইল লোকেল চিকেন বইল চাটনি আছে আৰু মূলা চাটনি এইটো মূলা চাটনি আৰু মই নিজে বনোৱা ভোট জলকীয়া আচাৰ আৰু কি কয় মূলা আচাৰ হাতৰ পৰা বনোৱা দেই হাতৰ পৰা বনোৱা পাপা এইফালে ভৰিয়ে বনাই এয়া আহি গ'ল আমাৰ আইচক্ৰীমটোৰ নাম কি এইটো হয় লেমন পায় একদম তোমাৰ সুন্দৰ দুখনি হাতৰ পৰা মানে বনাই দিছে দুখনি হাতৰ পৰা দেই এখন হাতৰ পৰা নহয় দুখনি হাত লগাব লগা হৈছে এতিয়া মই যে কৈছিলো কি কয় হেৰিটো ঠাণ্ডাত আইচক্ৰীম খাই কিয় মজা লাগে সেইটো মজা আছে কিন্তু সেইটোৱে যেনেকে কালি মই পইতা ভাত ঠাণ্ডাত খাই মজা লাগিছিলে ঠাণ্ডাত বেছি ভাল লাগে আইচক্ৰীমটো মই গৰমত নাখাওঁ ঠাণ্ডাত খাই বেছি ভাল লাগে ঠাণ্ডাত বেছি মজা আছে আইচক্ৰীম খাই আকৌ লৈ ল'ম আকৌ অকণমানকে দিছে আৰু দেই নহ'লে আকৌ দেখাত আকৌ অকণমানি লাগিছে নহয় আকৌ ল'বলৈ দিছে মানে ঠাণ্ডাত খোৱা নে নোখোৱা ঠিকনা নাই কেনেকুৱা লাগিছে এইটো কৈ দিয়া একদম বহুত কুইক বহুত ইজিকে বনোৱা হৈছোঁ অকল ক্ৰীম কনডেন্স মিল্ক আৰু নেমু চেপি দিছোঁ বাছ ৰেচিপি শ্বেয়াৰ কৰিব লাগিব আৰু মই বনাম তাৰপিছত আকৌ ক'ম সেইটোৱে মানে কি হয় তোমাৰ এইটো বস্তু হেৰি ইজি মানে বহুত ফাষ্ট বিজি থকা মানুহৰ কাৰণে ভাল মই তেনেকুৱা বস্তুলৈকে বেছি ইউজ কৰোঁ মানে এইটো হেৰি নিউট্ৰিচইজ বিস্কিটটো ক্ৰাঞ্চ কৰি পিনি মানে ডাইৰেক্ট মিক্সিত মাৰি লৈছোঁ আৰু মাৰি পিনি তলতো দিছোঁ ওপৰত দিছোঁ দুটা লেয়াৰ ক্ৰাঞ্চি এটা হেৰি আহিবলৈ কাৰণে নিউট্ৰিচইজো দিব পাৰা মেৰিগ'ল্ডো দিব পাৰা নিউট্ৰিচইজটো অকণ বেছি সেইটো কাৰণে মানে বঢ়িয়া বিৰাট টেষ্টি আকৌ এদিন খাবলৈ আহিবা মোৰ এই হাতখন মানে আৰু কি ক'ম আৰু মানে একদম বহুত মজা একদম চব আগতে চিনুবা খাওক খাওক ক'ব লাগে এতিয়া দুবাৰ ল'বলৈ আহিছে চিনুবা আপুনি ভাল কেতিয়াবা হ'ল আজি ইমান টেষ্টি নহয় পলাই গৈছে আজি ইমান টেষ্টি নহয় তাৰমানে মোৰ আইচক্ৰীমটো বিক্ৰী হৈছে আইচক্ৰীম নহয় নট একজেক্টলি আইচক্ৰীম পায় মানে ইটো নাম কি আছিলে এইটোৰ টাৰ্ট লেমন টাৰ্ট অ'কে গীতালীয়ে আনি দিছে নিজে হাতে বনাই আনি দিছে ইমান টেষ্টি মানে গীতালী আনি বনাই লা দিয়া থেংক ইউ গীতালী থেংক ইউ ছ' মাছ ইমান ধুনীয়াকৈ বনাই মেলি আনি দিছা ইভিনিং পাৰ্টিৰ তৈয়াৰী আকৌ এয়া কাবুলী চানা বইল কৰিলোঁ এইটো পদিনা ধনিয়া চাটনি বনালোঁ এয়া মূলা চালাড হ'লে মাইনাই আকৌ এই পনীৰ চালাড বনাইছে তাই পনীৰৰ এটা চালাড বনাই বহুত টেষ্টি চালাড এটা বনাই মিক্স কৰি পিনি কিবা কিবি তাই এইটো বনাই আছে এইফালে তাৰপিছত এইফালে এৰেঞ্জমেণ্ট কৰিছোঁ আমি আজি ৰাতিৰ পাৰ্টি কেম্প ফায়াৰ কৰি পিনি এইফালে দিঞ্জু বৰাই বনাই আছে পৰ্ক ড্ৰাই ফ্ৰাই বনাই আছে আৰু এইফালে কি পালোঁ তাক চৰি তই পিছে পিছে গ'লে এনেকুৱাই হ'ব এইফালে অঁ এনেকৈ ৰাউণ্ডকৈ বহিম ইয়াত বুফে লগাই দিম ষ্টিক বনাই আছোঁ অলৰেডি বনাই থোৱা হয় তাৰপিছতে এনেকৈ বনাই পিনি আকৌ গৰম হ'বলৈ কাৰণে থৈ দিম আৰু তাৰপিছত লৈ খাই থাকিব লাগিব আৰু ইজি ছিষ্টেম নহ'লে কিমান ছাৰ্ভ কৰি থাকিম সেইকাৰণে এনেকৈ বনাই পিনি থৈ দিম আৰু নিজে নিজে যোনে যিটো মন যায় লৈ খাই থাকিব ইয়াত গৰম কৰি দিম ইয়াত ডাক মাছ মাংস বনাব বাবুৱে আমাৰ টু লাষ্ট আইটেম হাঁহ মাংস এইটো হ'লে মানে আৰু হৈ যাব আৰু তাৰপিছতে আলহীখিনি আহিবলৈ ৰখিব লাগিব আৰু এইফালে হেৰিখিনি গৰম হ'বলৈ কাৰণে এনেকৈ থৈ দিছোঁ ষ্টিকবিলাক পৰ্কৰ
হাঁহ আৰু কোমোৰা দি পিনি বনাম। হাঁহটো জুইত বনালে বেছি ভাল লাগে খাই, জুইত বনোৱা সমান হ'ব নোৱাৰে আৰু সেইকাৰণে জুইত বনাইছোঁ। সেইটো চিকেন চালাড। আইটেমবিলাক প্লাছ হৈ গৈ আছে। এইফালে চাই দিয়া আকৌ। हम फोटो नहीं खींच रहे हैं, हम वीडियो कर रहे हैं। ये खा के देखो ना, अलग से बनाए, बेलेग टेस्ट बनाइছো, খুৱাই চাচোন। নৰ্মেল নহয়, অলপ এবনৰ্মেলকৈ বনাইছো। অকণমান এবনৰ্মেলকৈ বনাইছো। সৰি মাছ, বুট জলকীয়া আৰু বাম্বু টেঙা আৰু আগলৈ গৈ থাক। আগলৈ এইটো বাট ভাত নহয়, সেইটো ভাত। সেইটো হাড় মিট হাঁহৰ মিট, মাংস, হাঁহৰ মাংস। সেই চব বইল। গীতা যে বহুত বেছি লৈছা। ইউ আৰ ইন ডায়েট। অ'কে, কিন্তু চাওঁ ফিগাৰটো কিমান ডায়েটত থাকি থাকি কেনেকুৱা হৈছা। बाबू इतना बनाया, तुम्हारा लेने वाला भी दे देता है ना, क्या क्या लिया?